নমস্কাৰ, মই ইউটিউব চেনেল আপোনালোকক স্বাগতম জনাইছো। আজি মোৰ 2020 ৰিজলিউশ্যনৰ ওপৰত কথা পাতিম বুলি ভাবিছো। মই 2020 চনত কি কি সংকল্প ল'ম তাৰ ওপৰত আজি কথা পাতিম। আৰু সেই সংকল্পসমূহ মই 5টা বাছি লৈছো আৰু এখন কাগজত মই লিখি লৈছো আৰু মই নিজৰ ডায়েৰীটো লিখি ল'ম বাৰু। আৰু এই 5টা ৰিজলিউশ্যন মই 2020 চনত যেনে তেনে হ'লেও কৰিম বুলি ভাবিছো। আৰু তেতিয়াহ'লে মই আজি 2020 চনত গ্ৰহণ কৰিবলগীয়া এই ৰিজলিউশ্যন কথা ৰিজলিউশ্যন কেইটাৰ বিষয়ে পাতোঁ। প্ৰথম ৰিজলিউশ্যনটো হৈছে এনেকুৱা, মই প্ৰথম ৰিজলিউশ্যন বুক ৰিডিং 2020 চনত মই নিজৰ কিতাপখিনিৰ উপৰিও বাহিৰা কিতাপ মই পঢ়িম বুলি ভাবিছোঁ আৰু পঢ়োঁ, এতিয়াও পঢ়োঁ, মই নপঢ়া নহয়, কিন্তু পঢ়া অকণ লেট হৈ যায়। এখন কিতাপ দুমাহ আঢ়ৈমাহ লাগি যায় আৰু সেই সময়টো মই ছপাই আনিব বিচাৰিছোঁ যাতে মই বছৰটোত 12 মাহ খুব বেছি 10খন পঢ়িলেও হৈ যাব, 10খন পঢ়াৰ সংকল্প লৈছোঁ আৰু 2020 চনত। আৰু ছেকেণ্ডটো হৈছে ছ'চিয়েল নেটৱৰ্কিং ছাইটবিলাকক অলপ কম সময় দিম বুলি ভাবিছোঁ। যিহেতু অসমৰ যি পৰিস্থিতি, সেই পৰিস্থিতিসমূহ আমাৰ 10 দিনকে নেটৱৰ্ক সম্পূৰ্ণ কাট আছিলে আৰু সেই সময়ত মই উপলব্ধি কৰিলোঁ যে আমি কিমান নেটৱৰ্ক ছাইডত ফেচবুক, হোৱাটছআপ, ইনষ্টা, ইউটিউব কিমান আমি সময় দিওঁ তাত। মই যদি এবাৰ ফেচবুক খোলোঁ আধা ঘণ্টা বা 45 মিনিটমান মোৰ যায়েই আৰু সেইটো কাৰণে ছ'চিয়েল নেটৱৰ্কিং ছাইটবিলাক অকণমান আঁতৰাই আহিব বিচাৰিছোঁ। আৰু তেনেকৈ আৰু ইউটিউব মই কমকৈ চাম বুলি ভাবিছোঁ, আধা ঘণ্টা এঘণ্টা পূৰা মোৰ যায়গৈ আৰু সেইটোক মই কমাই আনি পিনে 2020 চনত কমাই আনিম বুলি ভাবিছোঁ। এইটো দ্বিতীয় সংকল্পটো হৈছে ছ'চিয়েল নেটৱৰ্কিং লেছ। আৰু 3 নম্বৰ হেৰিটো হৈছে, 3 নম্বৰ সংকল্পটো হৈছে লেছ অফ পৰ্ক ইট, হাইন দিব লেছ অফ পৰ্ক ইট। মোৰ বহুত খোৱা হয়, গাহৰিটো কমাম বুলি ভাবিছোঁ। সপ্তাহত এদিন আৰু তাতকৈ আৰু কম নোৱাৰোঁ আৰু বিশেষকৈ আৰু নন ভেজ খোৱাটো একেবাৰে কমাই দিম বুলি ভাবিছোঁ। আৰু সপ্তাহত এদিন বা দুদিন আমিষ খাদ্য অলপমান ত্যাগ কৰিম বুলি ভাবিছোঁ আৰু নিৰামিষে গ্ৰহণ কৰিম বুলি ভাবিছোঁ তেনেকুৱা। আৰু 4 নম্বৰ ৰিজলিউশ্যনটো হৈছে জিম জইনিং। আচলতে মই জিম আগতে জইন কৰিছিলোঁ জুন মাহতে জইন কৰিছিলোঁ ইয়াৰ 2019ৰ জুন মাহত জইন কৰি মই জুন আৰু জুলাই এই দুমাহ মই জিমত গৈছিলোঁ। মোৰ আগৰ 105 কেজি হৈ গৈছিলে, আপোনালোকে বিশ্বাস কৰেনে? আৰু তেতিয়া মই দুমাহ জিম গৈ অলনি 10 কেজি কমাব পাৰিছিলোঁ আৰু এতিয়াও মোৰ বৰ্তমান 95 আছে আৰু তথাপি বহুত। তাকে মই অলপ কমাবৰ কাৰণে জিম যাম বুলি ভাবিছোঁ, আকৌ জইন কৰিম ভাবিছিলোঁ, কাৰণ মই আগষ্ট মাহত মই পঢ়িবৰ কাৰণে তিনিচুকীয়ালৈ যাবগৈলগীয়া হ'ল, সেইটো কাৰণে মই জিম এৰিবলগীয়া হ'ল আৰু উপায় নাই আচলতে। মই আকৌ মোৰ ছমহীয়া কোৰ্চটো শেষ হ'ব আৰু শেষ হৈ পুনৰ মই যেতিয়া বৰহাট আহিম বাৰু আকৌ মই জইন কৰিম বুলি ভাবিছোঁ জিমত। এই 2020 চনতে মই জইন কৰিম জিমত আৰু জিম গৈ কিছু কমাবলৈ চেষ্টা কৰিম, মোৰ চৰ্বি বহুত বাঢ়িছে সেইটো কাৰণে। আৰু একেবাৰে লাষ্টৰ ৰিজলিউশ্যনটো, 5 নম্বৰ ৰিজলিউশ্যনটো সংকল্পটো হ'ল যে মই ইউটিউবৰ কাৰণে সপ্তাহত এটাকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, এটাকৈ সপ্তাহত মই এটাকৈ ভিডিঅ' দিমেই আৰু এইটো দিবলৈ মই চেষ্টা কৰিমেই, সপ্তাহত এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু মোৰ কথা কোৱাত অকণমান খোকোজা হয় আৰু অকণ লাজো পাওঁ বাৰু সকলোৰে আগত কৰিবলৈ, আৰু আপোনালোকে যেনে তেনে এডজাষ্ট কৰিব আৰু মোক যেনে তেনে আগবঢ়াই লৈ যাব আৰু ছাবস্ক্ৰাইব কৰিব আৰু যেনে তেনে আগবঢ়াই লৈ যাব বুলি ভাবিছোঁ আপোনাক। আৰু সেইকাৰণে মই ইউটিউবক অলপমান আগবঢ়াবৰ কাৰণে কথা কোৱাৰ ধৰণটো অকণমান বদলাব লাগিব, যিহেতু অকণমান লাগি লাগি ধৰে আৰু সেইকাৰণে অলপ আগবঢ়াবলৈ চেষ্টা কৰোঁ আৰু নিজকে অলপ ধুনীয়া হ'বলৈ লাগিব 2020 চনত,
কিবা কিবি ভাল ভাল বস্তু লগাব লাগিব এই মুখত, তেনেকুৱাই আৰু সেইবিলাকে ভাবিছোঁ কি হয় নাজানো। এই পাঁচটাই আপোনালোক জনালোঁ মোৰ সংকল্পৰ বিষয়ে 2020 চনত কি কৰিম মই। আশা থাকিল আপোনালোকৰো 2020 চনটো ভালে যাব বুলি, আৰু এডভান্সকৈ আপোনালোকক হেপ্পী নিউ ইয়েৰ 2020 জনালোঁ, এডভান্সকৈ জনাইছোঁ দেই। তো থেংক ইউ, আজি ভিডিঅ'টো মই এটা শেষ কৰিছোঁ। ধন্যবাদ, বাই বাই, টেক কেয়াৰ, লাভ ইউ।